বিশ্বজুৰি কোভিশিল্ডক লৈ চৰ্চা অব্যাহত থকাৰ মাজতে এতিয়া আহিছে ডাঙৰ খবৰ আহিছে কিয়নো বজাৰৰ পৰা নাইকিয়া হ'ব কৰোনাৰ ভেকচিন আমি পুনৰ উল্লেখ কৰিব বিচাৰিছো বজাৰৰ পৰা নাইকিয়া হ'ব কৰোনাৰ ভেকচিন আৰু সমান্তৰালকৈ সমগ্ৰ বিশ্বত প্ৰত্যাহাৰ কৰা হ'ল কোভিশিল্ড কোভিশিল্ড প্ৰস্তুতকাৰী সংস্থা এট্ৰজেনেকাৰ এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে ভয়াৱহ পাৰ্শ্বক্ৰিয়াক লৈ টুলপাৰ লাগিছে বিশ্ব জনাই যাবলৈ বিচাৰিছো ব্ৰিটেইনৰ আদালতত এট্ৰজেনাই স্বীকাৰ কৰিছে যে পাৰ্শ্বক্ৰিয়াৰ কথা এট্ৰজেনাই স্বীকাৰ কৰাৰ পিছতে এতিয়া বিশ্বজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিয়নো ভেকচিনৰ যি পাৰ্শ্বক্ৰিয়া সেই পাৰ্শ্বক্ৰিয়াক লৈ চৰ্চা চলি থকাৰ মাজতে এই ডাঙৰ খবৰ আহি পৰিছে সমগ্ৰ বিশ্বত এতিয়া প্ৰত্যাহাৰ কৰা হ'ল কোভিশ্বিল্ড ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো বজাৰৰ পৰা সকলো ভেকচিন ঘূৰাই লৈছে প্ৰতিষ্ঠানটোৱে বিশ্বজুৰি প্ৰতিক্ৰিয়াক বিশ্বজুৰি এই কোভিশ্বিল্ডক লৈ যেতিয়া চৰ্চা অব্যাহত আছিল তেতিয়া প্ৰতিষ্ঠানটোক লৈ বিভিন্ন সময়ত বিভিন্ন প্ৰশ্ন উত্থাপিত হৈছিল তাৰ পিছতে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া কোভিশ্বিল্ড প্ৰস্তুতকাৰী সংস্থা এট্ৰজেনেকাই এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ভয়াৱহ পাৰ্শ্বক্ৰিয়াক লৈ তুলপাৰ লাগিছে বিশ্বত ব্ৰিটেইনৰ আদালতত এট্ৰজেনেকাই স্বীকাৰ কৰিছে পাৰ্শ্বক্ৰিয়াৰ কথা এট্ৰজেনেকাই স্বীকাৰ কৰাৰ পিছতে এতিয়া বিশ্বজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জনাই যাবলৈ বিচাৰিছো বজাৰৰ পৰা নাইকিয়া কৰোনা ভেকচিন আৰু এতিয়া ভেকচিনৰ পাৰ্শ্বক্ৰিয়াক লৈ চৰ্চা চলি থকাৰ মাজতেই ডাঙৰ খবৰ আহি পৰিছে কিয়নো সমগ্ৰ বিশ্বত ইতিমধ্যে প্ৰত্যাহাৰ কৰা হ'ল কোভিশ্বিল্ড প্ৰত্যাহাৰ কৰা হৈছে কোভিশ্বিল্ড প্ৰস্তুতকাৰী সংস্থা এট্ৰজেনেকাই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিশ্বজুৰি এতিয়া কোভিশ্বিল্ডক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছিল যেতিয়া ইয়াক লৈ চৰ্চা আৰম্ভ হৈছিল তাৰ পিছতেই সচেতন মহলকে হওক বা সাধাৰণ লোকসকলৰ মাজতেই ইয়াক লৈ চৰ্চা অব্যাহত আছিল আৰু তাৰ পিছতেই এতিয়া এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এট্ৰজেনেকাই ভয়াৱহ পাৰ্শ্বক্ৰিয়াক লৈ টুলপাৰ লাগিছিল বিশ্ব আৰু ব্ৰিটেইনৰ আদালতত এট্ৰজেনেকাই নিজে স্বীকাৰ কৰিছিল পাৰ্শ্বক্ৰিয়াৰ কথা এট্ৰজেনেকাই স্বীকাৰ কৰাৰ পিছতে বিশ্বজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জনাই যাবলৈ বিচাৰিছো এতিয়া বজাৰৰ পৰা নাইকিয়া হ'ল কৰোনা ভেকচিন আৰু ভেকচিনৰ পাৰ্শ্বক্ৰিয়াক লৈ চৰ্চা চলি থকাৰ সময়তে এই ডাঙৰ খবৰ আহিছে বজাৰৰ পৰা সকলো ভেকচিন ঘূৰাই লৈছে প্ৰতিষ্ঠানটোৱে সকলো ভেকচিন এতিয়া ঘূৰাই লৈছে বিশ্বজুৰি কোভিশ্বিল্ডক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছিল তাৰপিছতেই প্ৰতিষ্ঠানটোৱে এতিয়া এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ব্ৰিটেইনৰ আদালতত এট্ৰজেনেকাই স্বীকাৰ কৰিছে পাৰ্শ্বক্ৰিয়াৰ কথা আৰু সেইবাবে কোভিশ্বিল্ড প্ৰস্তুতকাৰী সংস্থা এট্ৰজেনেকাই এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ভয়াৱহ পাৰ্শ্বক্ৰিয়াক লৈ টুলপাৰ লাগিছে বিশ্ব জনাই যাবলৈ বিচাৰিছো বিশ্বত প্ৰত্যাহাৰ কৰা হ'ল কোভিশ্বিল্ড আৰু এট্ৰজেনেকাই স্বীকাৰ কৰাৰ পিছতেই বিশ্বজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সমান্তৰালকৈ ইয়াক লৈ প্ৰশ্ন উত্থাপিত হৈছিল আৰু তাৰ পিছতে এতিয়া কোভিশ্বিল্ড প্ৰস্তুতকাৰী সেই সংস্থাটোৱে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বজাৰৰ পৰা নাইকিয়া কৰা হ'ল কৰোনাৰ ভেকচিন ভেকচিনৰ পাৰ্শ্বক্ৰিয়াক লৈ চৰ্চা চলি থকাৰ সময়তে ডাঙৰ খবৰ আহি পৰিছে আমি জনাই যাবলৈ চেষ্টা কৰিছোঁ আৰু বজাৰৰ পৰা সকলো ভেকচিন ইতিমধ্যে ঘূৰাই লৈছে প্ৰতিষ্ঠানটোৱে সকলো ভেকচিন ঘূৰাই লৈছে ভয়াৱহ পাৰ্শ্বক্ৰিয়াক লৈ টুলপাৰ লাগিছিল বিশ্ব ব্ৰিটেইনৰ আদালতত এট্ৰজেনেকাই স্বীকাৰ কৰিছে পাৰ্শ্বক্ৰিয়াৰ কথা এট্ৰজেনেকাই স্বীকাৰ কৰাৰ পিছতেই বিশ্বজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু তাৰ পিছতেই সেই প্ৰস্তুতকাৰী সংস্থাটোৱে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে